তুলসীৰ তলে তলে মৃগ পহু চৰে, তাকে দেখি ৰামচন্দ্ৰই হৰধনু ধৰে। ৰাজ্যজুৰি পালন হেঁপাহৰ কাতি বিহু। আকাশ বন্তিৰ পোহৰৰে উজ্বলিল শস্যৰ পথাৰ। শস্যৰ শ্ৰীবৃদ্ধি কামনাৰে পথাৰত গাঁৱৰ ৰাইজে জ্বলালে বন্তি। তুলসীৰ তলত বন্তি জ্বলাই ৰাজ্যবাসীৰ লক্ষ্মীক আৰাধনা। তুলসীৰ তলে তলে মৃগ পহু চৰে, তাক দেখি ৰামচন্দ্ৰই হৰধনু ধৰে। আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনা পালন কৰা কাতি বিহুক লৈ ব্যস্ত হৈ পৰিছে প্ৰতিগৰাকী চহা অসমীয়া। মূৰৰ ঘাম মাটিত পেলাই হাড় ভঙা কষ্টৰে খেতিয়কসকলে পথাৰত ভূঁই ৰুই শেষ কৰাৰ সময়। প্ৰতিজন খেতিয়কৰ মনত থাকে অফুৰন্ত আশা, এদিন সোণগুটিৰে ভৰিব ভঁৰাল, অন্ত পৰিব আকালৰ দিন। অনাতনৰ মাজতো অতীজৰে পৰা কৃষিজীৱী গঞাই শস্যৰ সুৰক্ষাৰ লগতে সকলোৰে মংগলৰ অৰ্থে বিবিধ নিয়মেৰে পালন কৰি আহিছে কাতি বিহু। পথাৰৰ শস্য নষ্টকাৰী কীট পতংগৰো উপদ্ৰৱ নোহোৱা হ'বলৈ নেদেখাজনৰ ওচৰত চাকি জ্বলাই প্ৰাৰ্থনা কৰি আহিছে চহা ৰাইজে। এইবাৰো তাৰ ব্যতিক্ৰম নহয়। সেইবাবে কঙালী হলেও মুখত হাঁহিটি লৈ বিহু বলীয়া ৰাইজে কাতিৰ সংক্ৰান্তিৰ দিনা এনেদৰেই মুখৰ হৈ পৰে আনন্দ উলাহত। আমি পথাৰত চাকি জ্বলাবৰ কাৰণে দেখিছোঁ সকলো একেলগে নিজৰ পথাৰখন চাবৰ কাৰণে আহিছে। মানে কেনেকুৱা হৈছে ধানখিনিও চোৱা হ'ল। তিৰিটা মানুহে বোলে ধান চাব আহোঁ বুলি আহিব নাপায়, সেইকাৰণে এই চলতে আমি আহিছোঁ আজি। এয়া ঔটেঙাৰ খোলত চাকি দিবৰ কাৰণে আহিছোঁ। ঔটেঙাৰ খোলত দিয়ে আজি যিহেতু সোণগুটি ধানখিনি যাতে ডাঙৰ ডাঙৰ হয়, ঔটেঙাৰ নিচিনা যাতে হয়। মনৰে ভিতৰত তুমি মাৰা ভুমুকি ঐ, তুমি মাৰা ভুমুকি ঐ, সদায়ে পৰি থাকে, সদায়ে পৰি থাকে মনত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।